মৰ্ণিং ভিউৰ্ছ, আজি হৈছে দীপাৱলী, পোহৰ উৎসৱ দীপাৱলী। তো আটাইকে মোৰ তৰফৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল। তো আজি হৈছে দীপাৱলী, তো দীপাৱলীৰ কাৰণে মই এতিয়া গৈ আছোঁ বজাৰত। আপোনালোকক বজাৰত গৈ মই দেখুৱাম কি কি ধৰণৰ ফটকা এইবাৰ বিক্ৰী কৰি আছে, আৰু লগতে লাইটিং। দীপাৱলী ক'লেতো বৰ্তমান লাইটিঙে বেছি সকলোৱে ব্যৱহাৰ কৰে। তো আমাৰ ইয়াত তিনিদিনকৈ পাতে, তিনিদিনীয়াকৈ চাকি জ্বলায়। তো আপোনালোকক গোটেই বস্তু দেখুৱাম। মই এতিয়া গৈ আছোঁ বজাৰত, আপোনালোকক বজাৰত গৈ মই দেখুৱাই আছোঁ, আৰু লগতে ঘৰতো দেখুৱাম কেনেকৈ কেনেধৰণৰ আমাৰ চকুত গাঁৱত পাতে। তো চাই থাকিব, কেনেকৈ একদম এইবিলাক হৈছে লাইট দীপাৱলীৰ কাৰণে। দেখিছে এইবিলাক বিভিন্ন ধৰণৰ লাইট আছে ইয়াতে। এইবিলাক হৈছে ফটকা, বিভিন্ন ধৰণৰ ফটকা আছে এইবিলাক ইয়াতে। দেখিছে এইটো 2000 আছে, মানে ফটকা এনেকৈ মালা গাঁঠি থৈ আছে, 1200 বুলি দাম কৈছে ইয়াতে। আৰু ইয়াত যোৱা আছে বিভিন্ন ধৰণৰ বস্তু আছে, এইবিলাক কি কি আছে ইয়াতে দেখিছে। কিন্তু এইবাৰ ইমান এটা বিজনেছ ভাল নহয়, ফটকা দোকানীবিলাকে কৈছে, যিহেতু বতৰ বেয়া, বৰষুণ দি আছে, আপোনালোকে দেখিব পাইছেই, বতৰ খুবেই বেয়া আমাৰ ইয়াত। নাজানো কি হ'ব, সন্ধিয়াহে গম পাম। বতৰ খুবেই বেয়া, এতিয়া মই বজাৰৰ পৰা ঘৰত গৈ আছোঁ। এতিয়া গৈ মই বজাৰ উঠিব লাগিব, বতৰ পিন্ধিছে, পিন্ধিলে গৈ আছোঁ। তো নাজানো কি হ'ব আজি দীপাৱলী। তো পাৰিলে আপোনালোকক এখন চাই দিব ভিডিঅ'টো। এতিয়া আমি গৈ আছোঁ কলগছ কাটিবৰ কাৰণে, বাৰীত গৈ আছোঁ পিছফালে। এতিয়া তাত গৈ আমি ৰুই আহিম কলগছ। বতৰ বহুত বেয়া আছিলে, বৰষুণ দি আছিলে, কলগছ পোতাৰ সময়ত বৰষুণ ঢেৰ দি আছিলে। তো সেইটো কাৰণে ভিডিঅ' ৰোৱাটো দেখুৱাব নোৱাৰিলোঁ। তো এনেকৈ আমাৰ হৈ গ'ল ৰেডি। দেখিলে পালা হ'ব, এইটো হৈছে গগনৰ গেট। এইবাৰ আমি ফটকা ফুটাম, চাই থাকিব। গধূলি সময়ত গৈছিলোঁ বজাৰলৈ ফটকা আনিবৰ কাৰণে, কিন্তু ঘূৰি আহোঁতে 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 সন্ধিয়া হ'ল। দেখিছে বৰষুণৰ কাৰণে আহিব পৰা নাছিলোঁ। এতিয়া তিতিতে গৈ আছোঁ, দেখিছে গাঁৱৰ অৱস্থা, কাৰেণ্টো নাই, হাফ হৈ আছে, আৰু লগতে চাকিটো কোনো জ্বলাব পোৱাই নাই চাগে, গোটেই আন্ধাৰ হৈ আছে, গোটেই চুকটো দেখিছে অকল কেইটামান লাইট জ্বলি আছে।
আৰু চাকিটো জ্বলাব পোৱাই নাই চাগে, বৰষুণ দি আছে, বৰষুণ কেনেকৈ চাকি জ্বলাব। তো এইবাৰ দীপাৱলী এনেকুৱাই গ'ল বৰষুণৰ কাৰণে, দীপাৱলী এইবাৰ আমাৰ ইয়াত এনেকুৱাই আছিলে, দেখিছে চবৰে গেট আন্ধাৰ হৈ আছে। ভিডিঅ'টো সকলোৱে চোৱাৰ কাৰণে ধন্যবাদ, লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানে, বাই, হেপ্পী দীপাৱলী।